ছাত্র-ছাত্রীসকল আজি আমি বিজ্ঞানৰ এটি পাঠ চতুৰ্থ পাঠ পদার্থ ধাতু আৰু অধাতু আলোচনা কৰিম ধাতু আৰু অধাতুৰ বিষয়ে তোমালোকে সপ্তম শ্ৰেণীত থুলমূলকৈ আভাস পাইছা আজি মোক কোৱাচোন যে আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থকা কিছুমান ধাতুৰ নাম যি তোমালোকে দৈনন্দিন জীৱনত মা দেউতাই হওক বা তোমালোকেও ব্যৱহাৰ কৰি আছা তেনেকুৱা কিছুমান ধাতুৰ উদাহৰণ দিব পাৰিবানে নিশ্চয় পাৰিবা যে তেনেকুৱা ধাতুবিলাকৰ ভিতৰত চোৱা ছাত্ৰীসকলে সেয়া গহনা পিন্ধি আছে নিশ্চয় তোমালোকে সেই ধাতুটো জানা সেইটো কিহে তৈয়াৰী সোণেৰে তৈয়াৰী ঠিক তেনেদৰে তোমালোকে বিদ্যালয়লৈ আহোঁতে চাইকেলখন লৈ আহিছা চাইকেলখনো তেতিয়াহ'লে কি হ'ব কিছুমান অংশ সকলোবিলাক নহ'লেও কিছুমান অংশ ধাতুৰে তৈয়াৰী গতিকে ঠিক তেনেকুৱা ধাতু আৰু যিবিলাক অধাতু আছে সেই ধাতু আৰু অধাতুবিলাকৰ আমি এই পাঠটিত ভৌতিক ধৰ্ম আৰু ৰাসায়নিক ধৰ্মখিনি আলোচনা কৰিম প্ৰথমে আমি ধাতুৰ বিষয়ে আলোচনা কৰোঁ এতিয়া ধাতুবিলাকৰ ভিতৰত আমি গম পালোঁ সোণ ৰূপ এলুমিনিয়াম আইৰণ এইবিলাক হৈছে ধাতু এই ধাতুবিলাকৰ আমি প্ৰথমে ভৌতিক ধৰ্ম পঢ়িম আৰু তাৰ পাছত আমি ৰাসায়নিক ধৰ্মখিনি পঢ়িম এতিয়া এই ভৌতিক ধৰ্মখিনি কোনবিলাক ধৰ্ম ভৌতিক ধৰ্ম তোমালোকে নিশ্চয় গম পাইছা ধাতুৰ ভৌতিক ধৰ্ম সেই ভৌতিক ধৰ্মবিলাকৰ ভিতৰত আমি যদি চাওঁ তোমালোকে দেখিছা যে তোমালোকৰ ঘৰত যিখিনি গহনা আছে সেই গহনাবিলাক দেখিবলৈ কেনেকুৱা নিশ্চয় তোমালোকে দেখিছা জিলিকি থাকে গতিকে ধাতুবিলাক সাধাৰণতে কি হয় যদি বিশুদ্ধ অৱস্থাত থাকে তেতিয়া ধাতুবিলাক জিলিকি থাকে আৰু এই জিলিকি থকা ধৰ্মটোক ধাতুৰ ধাতৱ দ্যুতি বুলি কোৱা হয় ধাতুৰ পৃষ্ঠবোৰ জিলিকি থাকে ধাতুৰ পৃষ্ঠবোৰ জিলিকি থাকে এই ধৰ্মটোক ধাতুৰ ধাতৱ দ্যুতি বোলে আৰু এই ধাতৱ দ্যুতি থকা ধাতু আমি যদি মনত পেলাওঁ তেতিয়া তোমালোকে ঘৰতে দেখি থকা সোণ ৰূপ ইত্যাদি বুলি এইবিলাক ক'ব পাৰিবা এতিয়া আমি ধাতুৰ যদি অন্য ভৌতিক ধৰ্মলৈ যাওঁ ধৰা তোমালোকক মই সৰু গজাল এটা দিলোঁ গজালটো দি পেলাই মই ডাঙৰ হাতুৰী এটা দি দিলোঁ এতিয়া হাতুৰীটোৱে যদি তোমালোকক কওঁ যে এই হাতুৰীটোৱে তোমালোকে গজালটো জোৰেৰে কোবোৱা কি দেখিবা যে গজালটো যদি কোবাই থাকা এটা সময়ত গজালটো পাতল হৈ যাব চেপেটা হৈ যাব আৰু এই ধৰ্মটো কোৱা হয় ধাতুৰ ঘাত সহনশীলতা অৰ্থাৎ ধাতুবোৰ ঘাত সহনশীল অৰ্থাৎ ধাতুবোৰ পিটিলে পাতললৈ পৰিৱৰ্তন হয় ইয়াক ধাতুৰ ঘাত সহনশীলতা বোলা হয় অৰ্থাৎ ধাতুবিলাক ঘাত সহনশীল আৰু তোমালোকে ঘাত সহনশীল ধাতু বুলি ক'লে চব ধাতুবিলাকৰ নাম ক'ব পাৰিবা যেনে ঘৰতে দেখি থকা এলুমিনিয়াম আইৰণ ইত্যাদি এতিয়া আমি ধাতুৰ অন্য এটা ভৌতিক ধৰ্মলৈ যাওঁ তোমালোকে দেখিছা যে তোমালোকৰ কেতিয়াবা ঘৰত কি হয় কিবা কাঠৰ কাম বা বাঁহৰ কাম কৰিলে কেতিয়াবা তাঁৰবিলাক যে লৈ পেলাই মিস্ত্ৰীয়ে যে পকাই থকা তোমালোকে দেখিছা তেতিয়াহ'লে সেইটো সেই তাঁৰটো বনালে কেনেকৈ অৰ্থাৎ সেই ধাতুবিলাক টানি দিলে দীঘল তাঁৰলৈ ৰূপান্তৰ হয় গতিকে ধাতু টানিহে তাঁৰলৈ বনাইছে গতিকে সেই ধৰ্মটো কোৱা হয় ধাতুৰ নমনীয়তা অৰ্থাৎ ধাতুক আমি দীঘল তাঁৰলৈ ৰূপান্তৰ কৰিব পাৰোঁ ধাতুক দীঘল তাঁৰলৈ পৰিৱৰ্তন কৰিব পাৰি ইয়াক ধাতুৰ নমনীয়তা বোলে আৰু এই নমনীয় ধাতুবিলাকৰ আটাইতকৈ বেছি নমনীয় ধাতুটোৱেই হৈছে সোণ তোমালোকে মনত ৰাখিবা যে
1 গ্রাম কোণৰ পৰা বহুত দীঘল 2 কিলোমিটাৰ দীঘল পৰ্যন্ত তাৰ বনাব পাৰি গতিকে নমনীয় ধাতু বেছি কৈ গুটে ধাতু সমূহৰ ভিতৰত আটাইতকৈ বেছি নমনীয় ধাতুটো হৈছে কোণ তোমালোকে মন ৰাখিবা এতিয়া আমি ধাতুৰ অন্য এটা ধৰ্মলৈ যাওঁ তোমালোকে জানা যে আমাৰ যে এই বিদ্যুৎ বিলাক আমি সুইচটো টিপি দিলে যে লাইটটো জ্বলে দেখিছা সেই কোলা কোলা যে কভাৰটো কভাৰটোৰ ভিতৰত কি থাকে তোমালোকে জানা এই কভাৰটোৰ ভিতৰত কি থাকে ধাতু থাকে অৰ্থাৎ সেই ধাতুবিলাকৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব পাৰে সেইকাৰণে যিবিলাক পদাৰ্থৰ মাজে বিদ্যুৎ পাৰ হ'ব পাৰে তেনেকুৱা ধাতুক আমি কি বুলি কওঁ বিদ্যুতৰ সুপৰিবাহী অৰ্থাৎ বিদ্যুতৰ সুপৰিবাহী ধাতু বুলি কোৱা হয় গতিকে ধাতুবিলাকৰ মাজেৰে যে বিদ্যুৎ পাৰ হৈ যাব পাৰে ধাতুবিলাকৰ মাজেৰে যে বিদ্যুৎ পাৰ হৈ যাব পাৰে সেইকাৰণে ধাতুবিলাক হৈছে বিদ্যুতৰ সুপৰিবাহী গতিকে আমি এটা ধৰ্ম পালোঁ কি যে ধাতুবোৰ বিদ্যুতৰ সুপৰিবাহী অৰ্থাৎ ধাতুবিলাকৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে এতিয়া তোমালোকে মোক এটা কথা কোৱাচোন আমাৰ যে বিদ্যালয়ৰ এটা পিৰিয়ড শেষ হ'ব সময়ত বেল এটা যে কোবাই দিয়ে সেইটো কিহে তৈয়াৰী নিশ্চয় তোমালোকে জানা যে সেইটো কিহে তৈয়াৰী ধাতুৱে তৈয়াৰী সেইটো কোবালে কেনেকুৱা শব্দ হয় টিং টিং টাং টাং শব্দ কৰে আমাৰ ছুটি দিবৰ সময়ত টিং টিং টাং টাং শব্দটো কৰে আমি সেইটো শুনাৰ লগে লগে আমি দৌৰ মাৰোঁ বহুত দূৰৰ পৰাই আমি শুনো গতিকে ধাতুবিলাক যে কোবালে টিং টিং টাং টাং শব্দ কৰে বা এইটো তোমালোকে যেনেকৈ ক'ব পাৰা ৰিং ৰিং শব্দ কৰে টিং টিং শব্দ কৰে গতিকে ধাতুবিলাক যে কোবালে তেনেকুৱা শব্দ হয় কিন্তু অন্য পদাৰ্থ কোবালেকো তেনেকুৱা শব্দ নহয় সেইকাৰণে ধাতুবিলাক কি বুলি কোৱা হয় সোণাত অৰ্থাৎ ধাতুবিলাক যে কোবালে টিং টিং টাং টাং এইবিলাক যে তোমালোকে কৈ আছা ৰিং ৰিং ৰাং ৰাং যি কোৱা আৰু সেই শব্দবিলাক যদি উৎপন্ন হয় তেতিয়া সেইকাৰণে ধাতুবিলাকক কোৱা হয় সোণাত অৰ্থাৎ ধাতুবিলাক কোবালে যে তেনেকুৱা শব্দ উৎপন্ন হয় সেইকাৰণে ধাতুবিলাকৰ সোণাত ধৰ্ম আছে বুলি কোৱা হয় গতিকে ধাতুবোৰ সোণাত অৰ্থাৎ ধাতুবোৰ কোবালে ৰিং ৰিং শব্দ কৰে গতিকে এইখিনি হৈছে ধাতুৰ ভৌতিক ধৰ্ম তোমালোকক এই ধৰ্মকেইটাৰ উপৰিও মই আৰু এটা ধৰ্ম কৈ থওঁ যে তোমালোকে দেখিছা যে আমি যিবিলাক ধাতু সাধাৰণতে দেখি আছোঁ ঘৰত ব্যৱহাৰ কৰি আছোঁ কটাৰীখনেই হওক বা আমাৰ সোণৰ গহনাখিনিয়ে হওক ৰূপৰ চেইনডালেই হওক এই গোটেইবিলাক বস্তু পৃষ্ঠবিলাক টান আমি চুই পেলাই তাক আমি ভাঙি দিব নোৱাৰোঁ কিন্তু এনেকুৱা কিছুমান ধাতু আছে যিবিলাক ধাতু পৃষ্ঠখন কোমল অৰ্থাৎ আমি কটাৰী অতি সহজে কাটিব পাৰোঁ তেনেকুৱা ধাতু কিছুমান হৈছে যেনে ছডিয়াম পটেছিয়াম এইবিলাক খুব কোমল ধাতু ধাতুবিলাক সাধাৰণতে কঠিন যদিও ধাতুবিলাক কিছুমান ধাতু কটাৰীয়ে কাটিব পাৰি সেইকাৰণে সেই ধাতুবিলাকক কোমল ধাতু বুলি কোৱা হয় তোমালোকে মনত ৰাখিবা সেই ধাতুবিলাকৰ ভিতৰত ছডিয়াম আছে পটেছিয়াম আছে আৰু এটা কথা কৈ থওঁ যে তোমালোকে দেখি থকা ধাতুবিলাক প্ৰত্যেকবিলাকেই সাধাৰণতে কি হয় কঠিন অৱস্থাতে দেখা পাওঁ কিন্তু এবিধেই ধাতু আছে ধাতুবিলাকৰ ভিতৰত এবিধেই ধাতু আছে যিটো ধাতু সাধাৰণ উষ্ণতাত জুলীয়া অৱস্থাত থাকে এইটো তোমালোকে মনত ৰাখিবা যে পাৰা হ'ল এনে এবিধ ধাতু যি সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থাকে এইটো খুব এটা ইম্পৰ্টেণ্ট কথা তোমালোকে মনত ৰাখিবা পাৰা হ'ল এনেবিধ ধাতু যি সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থাকে গতিকে এইখিনি আছিলে আমাৰ ধাতুৰ ভৌতিক ধৰ্ম আৰু যদি তোমালোকে অধাতুখিনি মনত পেলাব বিচাৰা তেতিয়াহ'লে ধাতুৰ যেনেকৈ ভৌতিক ধৰ্ম আছে অধাতু আছে তেতিয়া অধাতুবিলাকৰ কি হ'ব যে আমি যিখিনি পালোঁ অৰ্থাৎ ধাতু জিলিকি থাকে অধাতুবিলাক সাধাৰণতে জিলিকি নাথাকে কিন্তু জিলিকি থকা অধাতু এবিধ আছে সেইটো হৈছে তোমালোকে জানা হীৰা খুব ধুনীয়াকৈ জিলিকি থাকে হীৰা উজ্জ্বলতা খুব বেছি হ'লেও সি অধাতু ধাতুবিলাক আমি পিটিলোঁ দীঘল তাঁৰ হ'ল পাতলৈ ৰূপান্তৰ হ'ল কিন্তু অধাতুবিলাক যদি পিটোঁ বা আমি মৰিয়াব বিচাৰোঁ সি সদায় ভাগি যাব গতিকে অধাতুবিলাকৰ ঘাট সহনশীল বা নমনীয়তা গুণ নাই আৰু অধাতুবিলাকৰ মাজে বিদ্যুতো পাৰ হৈ নাযায় সেইকাৰণে অধাতুবিলাক বিদ্যুতৰ কুপৰিবাহী আৰু অধাতুবিলাক কোবালে কোনো ৰিং ৰিং ৰাং ৰাং শব্দ নকৰে সেইকাৰণে অধাতুবিলাক সনাত ধৰ্ম নাই
গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকক এই কথাখিনিৰ ওপৰত মই ভিত্তি কৰি এটা তোমালোকক হোমৱৰ্ক দিম তোমালোকে হোমৱৰ্কটো ধুনীয়াকৈ কৰি ছাৰ বাইদেউসকলক দেখুৱাবা হোমৱৰ্কটো হ'ল ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মৰ ওপৰত ভিত্তি কৰি চাৰিটা পাৰ্থক্য লিখা। গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইটো কৰিবা আৰু তোমালোকৰ ছাৰ বাইদেউসকলক দেখুৱাবা। আজি আমি ভৌতিক ধৰ্মখিনি ইমানতে সামৰিছোঁ।